Hello, my dear students. So, welcome to my class. Today, we are going to discuss a very important topic that is natural rights. Now, natural rights, from its name, we can say that those rights which come from the nature that can be called as natural rights in a very simple sense. প্ৰাকৃতিক অধিকাৰ অৰ্থাৎ যিবোৰ অধিকাৰ প্ৰকৃতিগতভাৱে আহে বা মানুহে প্ৰকৃতিগতভাৱে পায় তাকে আমি প্ৰাকৃতিক অধিকাৰ বুলি ক'ব পাৰোঁ। But before we are going to discuss or analyze or describe various theories of natural rights, we need to understand about the concept of rights. গতিকে প্ৰাকৃতিক অধিকাৰ কি হয়, ই কেনেধৰণে কাম কৰে, কেনেধৰণে প্ৰাকৃতিক অধিকাৰ লাভ কৰে বা ইয়াৰ ওপৰত কি তত্ত্ববিলাক আছে, সেইবিলাক বিশ্লেষণ কৰাৰ আগতে আমি অধিকাৰ মানে কি সেয়া অলপ আমি বুজি লওঁ। দ্য কনচেপ্ট অফ ৰাইটছ। তেতিয়াহ'লে অধিকাৰ মানে কি, ৰাইটছ মানে কি? আমি সদায় ৰাইটছ ৱৰ্ডটো আমি ব্যৱহাৰ কৰোঁ যে আমাৰ অমুক ৰাইটছ আছে, we have this kind of rights, that kind of rights, okay? Fundamental rights, natural rights, human rights. So we always use this term rights. So what is the meaning of rights? First of all, we need to understand that. Then we can go through the discussion of natural rights. So the concept of rights. So in the concept of rights, it is said that the idea of rights provides for an essential tool of analysis of the relations between individual and the state. So that means this concept of rights actually determines the relation between individual and the state, or it actually a tool of analysis of the relation between individual and the state. অৰ্থাৎ ৰাষ্ট্ৰ আৰু ব্যক্তি, এই ৰাষ্ট্ৰ আৰু ব্যক্তিৰ মাজৰ সম্পৰ্কটো আচলতে নিৰ্ধাৰণ কৰে বা বিশ্লেষণ কৰে এই অধিকাৰ প্ৰক্ৰিয়াটোৰ দ্বাৰা, on this basis of, or we can say the idea of rights. So in simply stated, a right is a claim of an individual recognized by the community and the state. গতিকে একেবাৰে চিম্পল চেন্সত অধিকাৰ হৈছে এক প্ৰকাৰৰ দাবী। ঠিক আছে, অধিকাৰ হৈছে এক প্ৰকাৰৰ দাবী। এতিয়া দাবী কোনে কৰিব? দাবী কৰিব ইণ্ডিভিজুৱেল, কোনোবা ব্যক্তিয়ে। কিন্তু ইণ্ডিভিজুৱেলে অকল দাবী কৰিলে নহ'ব, সেই দাবীটোক কোনে স্বীকৃতি দিব লাগিব? ৰেকগনাইজ বাই দ্য কমিউনিটি এণ্ড দ্য ছ'চাইটি। সেই সম্প্ৰদায়ে, সেই সমাজে তাক স্বীকৃতি দিব লাগিব আৰু লগতে ৰাষ্ট্ৰখনে তাক স্বীকৃতি দিব লাগিব। So after getting the recognition from the community, from the society, from the state, that claim transform into a right. Okay, so very simple thing. First of all, we are individuals. Okay, so we are individuals. We have certain claims. আমাৰ বেলেগ বেলেগ ধৰণৰ ডিমাণ্ড থাকিব, ক্লেইম থাকিব, দাবী থাকিব। তো সেই দাবীবোৰ, তাৰে ভিতৰত যিখিনি দাবী, মানে আমাৰতো বহুত দাবী থাকিব পাৰে, তাৰে ভিতৰত যিবোৰ দাবী কমিউনিটিটোৱে, সমাজখনে, ৰাষ্ট্ৰখনে একচেপ্ট কৰি ল'ব, ৰেকগনাইজ কৰি ল'ব, তাৰমানে এটা ফৰ্মেল এটা স্বীকৃতি দিব, এটা ফৰ্মেল ৰিকগনিশ্যন দিব। সেই ফৰ্মেল ৰিকগনিশ্যনটো পোৱাৰ পিছতে সেই যিটো দাবী আমি উত্থাপন কৰিলোঁ, দেট ক্লেইম উই ইণ্ট্ৰডিউচ দেট ক্লেইম ট্ৰেন্সফৰ্ম ইনটু এ ৰাইটছ। গতিকে আগলৈকে ক্লেইম হৈ আছিলে, ইয়াৰ আগলৈকে ছাপ'জ মই অমুক বস্তু এটা বিচাৰোঁ, তো ডেট ইজ এ ক্লেইম। তো সেইটো এটা ক্লেইম হৈ থাকিব। যে কেতিয়ালৈকে ক্লেইম হৈ থাকিব? যেতিয়ালৈকে তাক ৰেকগনাইজ নকৰে কমিউনিটি এণ্ড ষ্টেটে। এণ্ড আফটাৰ দ্য ৰেকগনিশ্যন ফ্ৰম দ্য কমিউনিটি এণ্ড দ্য ষ্টেট, যেতিয়া কমিউনিটি আৰু ষ্টেটৰ পৰা ৰেকগনিশ্যনটো পাই যাব, তেতিয়া কি হৈ যাব? লগে লগে সেই ক্লেইমটো কি হৈ যাব? ক্লেইমটো ট্ৰেন্সফৰ্ম হৈ যাব ৰাইটছলৈ। চ' ডেট ক্লেইম ট্ৰেন্সফৰ্ম ইনটু ৰাইটছ। অ'কে, চ' এইটো বস্তু ক্লিয়াৰ হ'ব লাগিব আমি যে প্ৰথমতে আহিব ক্লেইম। ক্লেইম কোনে কৰিব? ইণ্ডিভিজুৱেলে। নাও হোৱাই ইণ্ডিভিজুৱেল ক্লেইম? ইণ্ডিভিজুৱেলে ক্লেইম কি কাৰণে কৰিব? আমি ব্যক্তি এজনে দাবী কি কাৰণে উত্থাপন কৰিব? চ' এন ইণ্ডিভিজুৱেল ৱান্টছ টু ডেভেলপ হিজ কেপাবিলিটিজ টু দ্য ফুলেষ্ট এক্সটেণ্ট চ' ডেট হি কেন ৰিয়েলাইজ হিমছেল্ফ এণ্ড বি হেপী।
কাৰণ মানুহৰ এটা নেচাৰ হৈছে, মানুহে কি হৈছে যে নিজৰ যিখিনি কেপাবিলিটি আছে, দক্ষতা আছে, যোগ্যতা আছে, সেইখিনি যিমান পাৰে সিমান বৃদ্ধি কৰিব বিচাৰে, ডেভেলপ কৰিব বিচাৰে টু দ্য ফুল্লেষ্ট এক্সটেণ্ট, যিমান পাৰে সিমান। কি কাৰণে কৰিব বিচাৰে? ফৰ ডেট হি কেন ৰিয়েলাইজ হিমছেল্ফ, নিজকে নিজে উপলব্ধি কৰিব পাৰে, নিজকে নিজে সি জানিব পাৰে সেই ব্যক্তিজনে যে মোৰ কিমানখিনি কেপাবিলিটি আছে, মই কি কি কৰিব পাৰোঁ, আৰু লগতে সুখী থাকিব পাৰে নিজৰ জীৱনত। চ' ফৰ ডেট কণ্ডিশ্যন for that existence of certain condition in the society, for this calls for the existence of the certain condition in the society, মানে এই যে ইণ্ডিভিজুৱেলজনে নিজৰ কেপাবিলিটিখিনি এক্সটেণ্ড কৰিব বিচাৰিছে টু দ্য ফুল্লেষ্ট এক্সটেণ্ট, যিমান পাৰে সিমান বঢ়াব বিচাৰিছে, নিজৰ জীৱনটো সুখী কৰিব বিচাৰিছে। তো এজন ব্যক্তিয়ে নিজৰ জীৱন সুখী কৰিবৰ কাৰণে নিজৰ যোগ্যতা দক্ষতা যিমান পাৰে সিমান বঢ়াবৰ কাৰণে বিচাৰিছে, তেতিয়াহ'লে সেই বিচাৰিছে যি কাৰণে সেইটো কাৰণে কিছুমান কণ্ডিশ্যন লাগিব, দৰকাৰ হ'ব। চ' দিছ কলছ ফৰ দ্য এক্সিষ্টেঞ্চ অফ চাৰ্টেইন কণ্ডিশ্যন ইন দ্য ছ'চাইটি। দিছ কলছ মিনছ ডেট ইণ্ডিভিজুৱেল ৱান্টছ টু ডেভেলপ হিজ কেপাবিলিটিজ টু দ্য ফুল্লেষ্ট এক্সটেণ্ট চ' ডেট হি কেন ৰিয়েলাইজ হিমছেল্ফ এণ্ড বি হেপী। চ' ফৰ দিছ কলছ ইট ইজ দ্য এক্সিষ্টেঞ্চ অফ চাৰ্টেইন কণ্ডিশ্যন ইন দ্য ছ'চাইটি। গতিকে এই কামটোৰ কাৰণে তেওঁ যে নিজৰ দক্ষতা বঢ়াব খুজিছে, তেওঁ সুখী হ'ব বিচাৰিছে, তাৰ কাৰণে ছ'চাইটিত কিছুমান চাৰ্টেইন কণ্ডিশ্যন লাগিব, তেতিয়াহে তেওঁ সুখী হ'ব পাৰিব, তেতিয়াহে তেওঁ নিজৰ কেপাবিলিটি বঢ়াব পাৰিব। তেতিয়াহ'লে এই কণ্ডিশ্যনবোৰৰ কাৰণে ইণ্ডিভিজুৱেলে ডিমাণ্ড কৰিব যে মোক এই বস্তুটো লাগে। ধৰি লোৱা এজন ইণ্ডিভিজুৱেলে নিজৰ মানে এনে জাষ্ট চিম্পল এটা এক্সাম্পল দিছোঁ, ঠিক আছে, নিজৰ মানে কি কৰিছে কেপাবিলিটি বঢ়াব বিচাৰিছে, তাৰ কাৰণে এতিয়া ধৰি লওক পঢ়িব লাগিব, পঢ়া শুনা কৰিব লাগিব। চ' হি অৰ চি নিডছ এডুকেশ্যন। তেতিয়াহ'লে সেই চাৰ্টেইন কণ্ডিশ্যনটো কি আহিলে এতিয়া? তেতিয়াহ'লে তেওঁক পঢ়িব পৰা সুবিধাটো লাগিব। ডেট ইজ দ্য চাৰ্টেইন কণ্ডিশ্যনছ। সেই কণ্ডিশ্যনটোৰ এক্সিষ্টেঞ্চ থাকিব লাগিব ছ'চাইটিত, তেতিয়াহে সেই ইণ্ডিভিজুৱেলজনে পঢ়িব পাৰিব আৰু নিজৰ কেপাবিলিটি ডেভেলপ কৰিব পাৰিব। তো তেতিয়াহ'লে ইয়াত চাৰ্টেইন কণ্ডিশ্যন কোনটো আহিলে? যে তেওঁ পঢ়া শুনাৰ সুবিধা পাব লাগিব। তেতিয়াহ'লে ইয়াত ডিমাণ্ডটো কি আহিব? ডিমাণ্ডটো আহিব যে এডুকেশ্যন লাগিব, মানুহজনক এডুকেশ্যন লাগিব। আৰু সেই ডিমাণ্ডটো যেতিয়া কমিউনিটিয়ে ৰেকগনাইজ কৰিব, হয় মানুহজনক এডুকেশ্যন লাগিব নিজৰ কেপাবিলিটি বঢ়াবৰ কাৰণে, কমিউনিটিৰ লগে লগে পিছত ষ্টেটেও যেতিয়া ৰেকগনাইজ কৰিব এই ক্লেইমটো, তেতিয়াহ'লে সেই ক্লেইমটো হৈ যাবগৈ ৰাইটছ। কি হ'বগৈ? ৰাইট টু এডুকেশ্যন, শিক্ষা গ্ৰহণৰ অধিকাৰ। তো সেইটোৱে হৈছে অধিকাৰ। তাৰমানে অধিকাৰবোৰ প্ৰথম পৰ্যায়ত কি থাকে? ইটছ এ ক্লেইম, জাষ্ট এ ক্লেইম, এটা ক্লেইম থাকে। বেলেগ বেলেগ ধৰণৰ ক্লেইম থাকিব, বেলেগ বেলেগ ইণ্ডিভিজুৱেলৰ এজ এ গ্ৰুপ ক্লেইম থাকিব পাৰে, কিছুমান এজ এ হোল এটা কমিউনিটিয়ে কিবা এটা ক্লেইম কৰিব পাৰে। তো সেই ক্লেইমটো যেতিয়া কমিউনিটি, ছ'চাইটি আৰু ষ্টেটে এজ এ হোল ৰেকগনাইজ কৰিব, ডেট ক্লেইম ট্ৰেন্সফৰ্ম ইন টু ৰাইটছ। অ'কে, চ' সেইটো হৈছে ৰাইটছ। আৰু যদি মই কোড দিবলৈ হয় লাস্কিয়ে কৈছে, ৰাইটছ আৰ দ'জ কণ্ডিশ্যনছ অফ ছ'চিয়েল লাইফ উইদাউট হুইচ ন' মেন কেন ছিক ইন জেনেৰেল টু বি হিমছেল্ফ এট হিজ বেষ্ট। তেতিয়াহ'লে লাস্কিয়ে কি কৈছে? যে অধিকাৰ হৈছে আমাৰ সামাজিক জীৱনৰ সেইখিনি অৱস্থা যিবোৰ নহ'লে এজন মানুহে নিজৰ যিটো বেষ্ট হয়, মানে নিজৰ যিটো শ্ৰেষ্ঠতম যিটো ব্যক্তিত্ব সেইটো বিকাশ কৰিব নোৱাৰে। তাৰমানে মানুহ এজনৰ বিকাশ হ'বলৈ হ'লে অধিকাৰ লাগিবই। মানুহজনে অকল খাই বৈ জীয়াই থাকি নিজৰ ডেভেলপ কৰিব নোৱাৰে, নিজৰ কেপাবিলিটি বঢ়াব নোৱাৰে। মানুহে নিজৰ কেপাবিলিটি থাকিও নিজৰ কেপাবিলিটিখিনি নথকাৰ নিচিনা হ'ব যদিহে মানুহজনৰ ৰাইটছ নাথাকে। এতিয়া মানুহজনে কিবা পঢ়িব বিচাৰিছে, জানিব বিচাৰিছে, তেওঁৰ সেইটো কেপাবিলিটি আছে, দক্ষতা আছে, যোগ্যতা আছে, বাট যদি তেওঁ সেই অপৰচুনিটিখিনি নাপায়, এতিয়া অপৰচুনিটি কেনেকৈ পাব? ৰাইটছ থাকিলে পাব। তো সেই ৰাইটছখিনি যদি মানুহে নাপায়, তেতিয়াহ'লে তেওঁৰ নিজৰ যিটো কেপাবিলিটি বঢ়াব নোৱাৰে, কেপাবিলিটি নাবাঢ়িলে তেওঁৰ পাৰ্চনেলিটি নাবাঢ়িব। তো আল্টিমেটলি মানুহজনে নিজৰ বেষ্টটো মানে ডিস্কভাৰ কৰিব নোৱাৰিব, ঠিক আছে। চ' নিজকে ৰিয়েলাইজ কৰিব নোৱাৰিব। চ' ডেটছ ৱে ৰাইটছ আৰ ভেৰি নেচেচেৰী। ডক্টৰ বেনী প্ৰসাদে আকৌ কৈছে, ৰাইটছ আৰ নাথিং লেছ দেন দ'জ ছ'চিয়েল কণ্ডিশ্যনছ হুইচ আৰ নেচেচেৰী অৰ ফেভৰেবল টু দ্য ডেভেলপমেণ্ট অফ পাৰ্চনেলিটি। তো সেইকেই পাৰ্চনেলিটিৰ কথা আহিলে, ব্যক্তিত্বৰ কথা আহিলে, যে ব্যক্তিত্ব বিকাশৰ কাৰণে যিবোৰ মানে বস্তু দৰকাৰী সেইখিনি হৈছে ৰাইটছ, সেইখিনি হৈছে অধিকাৰ, ঠিক আছে। এণ্ড হলেণ্ডৰ এটা ভিউ আছে। হলেণ্ডে কৈছে যে ৰাইট ইজ মেনছ কেপাচিটি অফ ইনফ্লুৱেঞ্চিং দ্য এক্টছ অফ আনাডাৰ
by means of the opinion and force of society. ঠিক আছে, গতিকে ৰাইটছক লৈ বেলেগ বেলেগ ধৰণৰ ডেফিনেশ্যন আছে। গতিকে চিম্পলি আমি ক'বলৈ গ'লে যে ৰাইটছ ইজ এ ক্লেইম অফ দ্য ইণ্ডিভিজুৱেল হুইচ ইজ ৰেকগনাইজড বাই দ্য কমিউনিটি এণ্ড দ্য ষ্টেট। চ' ডেট ইজ ৰাইটছ। Now, why individual claim? Because individual wants to develop his capabilities, individual wants to develop his personality, individual wants to realize himself and be happy. So this certain, that call for existence of the certain condition in the society, and for these conditions are called as a name of rights. গতিকে এই কণ্ডিশ্যনখিনিকে সেইটোকে ৰাইটছ বুলি জনা যায়। যিখিনি কণ্ডিশ্যন পালে মানুহজনে নিজৰ ব্যক্তিত্ব বিকাশ ঘটাব পাৰে, সেই কণ্ডিশ্যনখিনিকে আমি অধিকাৰ বুলি ক'ব পাৰোঁ, ৰাইটছ বুলি ক'ব পাৰোঁ। ঠিক আছে, চ' দিছ ইজ দ্য কনচেপ্ট অফ ৰাইটছ। চ' আই হোপ ইউ আণ্ডাৰষ্টেণ্ড। গতিকে এইটো হৈছে ৰাইটছৰ কনচেপ্ট। গতিকে আমি নেচাৰেল ৰাইটছৰ বুজাৰ আগতে ৰাইটছ মানেনো কি এইটো বুজিব লাগিব। গতিকে দিছ ইজ দ্য কনচেপ্ট অফ ৰাইটছ। অ'কে, নাও উই আৰ গোয়িং টু দ্য কনচেপ্ট অফ নেচাৰেল ৰাইটছ। এতিয়া আমি আহিছোঁ প্ৰাকৃতিক অধিকাৰ কনচেপ্টলৈ, যে প্ৰাকৃতিক অধিকাৰ মানে আকৌ কি। অ'কে, নাও যিটো মই প্ৰথমতে ক'লোঁ, এজ দ্য ইটছ নেম ছাজেষ্ট, নেচাৰেল ৰাইটছ কাম ফ্ৰম দ্য নেচাৰ। ই ক'ৰ পৰা আহে? নেচাৰৰ পৰা আহে। অ'কে, চ' বাই নেচাৰেল ৰাইটছ উই মিন দ'জ ৰাইটছ হুইচ ৱেৰ ইনজয়ড বাই দ্য পিপল ইভেন বিফ'ৰ দ্য অৰিজিন অফ দ্য ষ্টেট। ঠিক আছে, তাৰমানে যিহেতু নেচাৰৰ পৰা আহে, ডেট মিনছ এই ৰাইটছৰ লগত ষ্টেট, গভৰ্ণমেণ্ট বা কোনো অথৰিটি, কোনো ছ'চাইটিৰ কোনো কানেকশ্যন নাই। বিকজ ইটছ কামছ ফ্ৰম দ্য নেচাৰ। তো নেচাৰৰ এক্সিষ্টেঞ্চটো আগৰ পৰাই আছে। বিফ'ৰ দ্য ক্ৰিয়েশ্যন অফ ষ্টেট, বিফ'ৰ দ্য ক্ৰিয়েশ্যন অফ দ্য ছ'চাইটি, বিফ'ৰ দ্য ক্ৰিয়েশ্যন অফ দ্য গভৰ্ণমেণ্ট, তাৰ আগৰ পৰাই নেচাৰৰ এক্সিষ্টেঞ্চ আছে। চ' এজ এ নেচাৰেল এনিমেল, সেই নেচাৰৰ বাস কৰা হিচাপে, বাসিন্দা হিচাপে আমি কি হৈছোঁ? সেই নেচাৰেল ৰাইটছৰ আমি অধিকাৰী। চ' নেচাৰেল ৰাইটছটো কি আহিছে? নেচাৰৰ পৰা আহিছে, প্ৰাকৃতিকগতভাৱে আহিছে। চ' ইট ইজ নট গিভেন বাই দ্য ষ্টেট, নট গিভেন বাই দ্য ছ'চাইটি, নট গিভেন বাই দ্য মেন টু মেন, ইট ইজ গিভেন বাই দ্য নেচাৰ। চ' বাই নেচাৰ এই অধিকাৰখিনি আমাৰ আহিছে। ঠিক আছে, চ' however, it is very difficult to define natural rights because it is not possible to define them, as different meanings have been given to them by different writers at different times. গতিকে বেলেগ বেলেগ সময়ত বেলেগ বেলেগ লেখকবিলাকে, বেলেগ বেলেগ থিংকাৰ্ছবিলাকে ইয়াৰ বেলেগ বেলেগ ডেফিনেশ্যন দিছে, বেলেগ বেলেগ ধৰণে ব্যাখ্যা কৰিছে। যদি আমি এনচিয়েণ্ট টাইমত চাওঁ, একদম পুৰণি যুগত ভবা হৈছিলে যে নেচাৰেল ৰাইটছবোৰ কোনে দিছে? ভগৱানে দিছে। দিছ নেচাৰেল ৰাইটছ গিভেন বাই দ্য গড টু মেন। ভগৱানে মানুহক দিছে নেচাৰেল ৰাইটছবিলাক। তো এনচিয়েণ্ট থিংকাৰবিলাকে তেনেকৈ ভাবিছিলে। ঠিক আছে, চ' এইটো এটা ইউনিভাৰ্চেল ডিভাইন ল' হিচাপত ধৰা হৈছিলে, মানে এটা সাৰ্বজনীন, মানে ঐশ্বৰিক এটা আইন আছে, তাৰ ভগৱানে এই অধিকাৰখিনি মানুহক দিছে। কোনো ৰাষ্ট্ৰই দিয়া নাই, মানুহে মানুহক দিয়া নাই, কোনো সমাজে দিয়া নাই। তাৰমানে আল্টিমেটলি মানে যিটো আমি ৰাইটছৰ ডেফিনেশ্যনটো পঢ়িছিলোঁ, যে ৰাইটছটো কোনে ৰেকগনাইজ কৰিব লাগিব, মানে ক্লেইমটো, ইণ্ডিভিজুৱেল ক্লেইমটো ছ'চাইটি, কমিউনিটি এণ্ড দ্য ষ্টেট। কিন্তু নেচাৰেল ৰাইটছৰ ক্ষেত্ৰত সেই ৰেকগনিশ্যনটোৰ প্ৰয়োজনে নাই। বিকজ নেচাৰেল ৰাইটছ কেতিয়াৰ পৰা আছে? ষ্টেট ক্ৰিয়েশ্যন হোৱাৰ আগতে আছে। তো যদি ষ্টেট নথকাকৈ ৰাইটছ আছে, ডেট মিনছ দেৰ ইজ ন' নিড অফ ৰিকগনিশ্যন অফ দ্য ষ্টেট। তাৰমানে ৰাষ্ট্ৰৰ স্বীকৃতি দিয়াৰ প্ৰয়োজনে নাই। তেতিয়াহ'লে এনচিয়েণ্ট থিংকাৰবিলাকে ভাবিছিলে যে নেচাৰেল ৰাইটছ ইজ গিভেন বাই দ্য গড, এইটো ভগৱানে দিছে। ঠিক আছে, কাৰণ ইয়াত ষ্টেটৰ ৰিকগনিশ্যনৰ প্ৰয়োজন নাই। ষ্টেট সৃষ্টি হোৱাৰ আগতে ভগৱানে নেচাৰেল ৰাইটছখিনি মানুহক দিছে। মানুহে জন্ম হৈ এইখিনি ৰাইটছ পাইছে। ঠিক আছে, চ' সেই বস্তুটো আহিলে। গতিকে এই ৰাইটছখিনি মানুহে মানে জন্ম হৈয়ে ইনজয় কৰে। ঠিক আছে, ষ্টেট থাকক নাথাকক, ছ'চাইটি থাকক নাথাকক, মেটাৰ নকৰে, মানুহে জন্ম হৈ ৰাইটছখিনি ইনজয় কৰে। ঠিক আছে, ত' কিছুমান থিংকাৰ্ছে স্পেচিয়েলি এনচিয়েণ্ট টাইমত ভাবিছিলে যে এইখিনি ৰাইটছ ভগৱানে দিছিলে। চ' মেনি পলিটিকেল থিংকাৰ অফ এনচিয়েণ্ট টাইম ৰিগাৰ্ডছ that the natural rights are the rights given to man by God. অ'কে, তাৰপিছতে বেলেগ বেলেগ কিছুমান থিংকিং আহিলে, যিখিনি আমি পিছত ডিটেইলছত পঢ়িম। কণ্টেক্সুৱেল ভিউজ, টেলিঅ'লজিকেল ভিউজ, তো সেইবিলাকৰ থিংকিংবোৰ বেলেগ আছিলে। কণ্টেক্সুৱেল ভিউজৰ যিখিনি থিংকাৰ আছিলে, থমাছ হব, জন লক, তেওঁলোকে ক'লে যে দিছ ৰাইটছ, নেচাৰেল ৰাইটছ ইজ কাম ফ্ৰম দ্য নেচাৰ এণ্ড ইণ্ডিভিজুৱেল ইনজয় দিছ নেচাৰেল ৰাইটছ ইন দ্য ষ্টেট অফ নেচাৰ। তো মানুহে ৰাষ্ট্ৰ সৃষ্টিৰ আগতে কোৱা হৈছিলে যে ষ্টেট অফ নেচাৰত আছিলে, মানে ৰাষ্ট্ৰ তেতিয়া সৃষ্টি হোৱা নাই, ষ্টেট ৱাজ নট ফৰ্ম। চ' পিপল লিভ ইন ষ্টেট অফ নেচাৰ, ডেট মিনছ প্ৰাকৃতিক ৰাজ্যখনত বাস কৰিছিলে, ষ্টেট অফ নেচাৰ।
তো ইন দ্যাট ষ্টেট অফ নেচাৰ পিপুল ইনজয় নেচাৰেল ৰাইটছ গতিকে সেই প্ৰাকৃতিক ৰাজ্যখনত মানুহে প্ৰাকৃতিক অধিকাৰ উপভোগ কৰিছে যিহেতু ষ্টেট নাই ষ্টেটৰ অধিকাৰ নাই কিন্তু প্ৰাকৃতিক ৰাজ্যত আছে কাৰণে প্ৰাকৃতিক অধিকাৰ উপভোগ কৰিছিলে অ'কে however these writers thinkers they are have different opinion regarding the contents of those rights সেই নেচাৰেল ৰাইটছত কি সোমাব কি ৰাইটছ সোমাব সেইটোক লৈ বেলেগ বেলেগ থিংকাৰ্ছে বেলেগ বেলেগ ভিউজ দিছিলে অ'কে চ' বেচিকেলি আমি এইটোৱে বুজিব লাগিব যে নেচাৰেল ৰাইটছ আৰ নট গিভেন টু মেন আইডাৰ বাই দ্য ছ'চাইটি অৰ দ্য ষ্টেট দিজ আৰ নেচাৰেল এণ্ড এচেঞ্চিয়েল পাৰ্ট অফ হিউমেন নেচাৰ এণ্ড নেচাৰেল ৰিজনছ ঠিক আছে গতিকে নেচাৰেল ৰাইটছৰ বিষয়ে আমি এইখিনি পইণ্টে আমি ক'ব পাৰোঁ যে নেচাৰেল ৰাইটছ আৰ নট ডিপেণ্ডেণ্ট অন দ্য লজ অৰ কাষ্টম অফ এনি পাৰ্টিকুলাৰ কালচাৰ গভৰ্ণমেণ্ট এণ্ড দেয়াৰ ফৰ দে আৰ ইউনিভাৰ্চেল চ' প্ৰাকৃতিক অধিকাৰ কোনো আইনৰ ওপৰত ডিপেণ্ড নকৰে কোনো প্ৰথা পৰম্পৰাৰ ওপৰত ডিপেণ্ড নকৰে কোনো সংস্কৃতিৰ ওপৰত ডিপেণ্ড নকৰে কোনো চৰকাৰৰ ওপৰত ডিপেণ্ড নকৰে কোনো ৰাষ্ট্ৰৰ ওপৰত ডিপেণ্ড নকৰে সেইকাৰণে এই সাৰ্বজনীন হয় সকলোৰে কাৰণে এপ্লিকেবল বাই বাৰ্থ মানুহে পায় এইখিনি ৰাইটছ ঠিক আছে এণ্ড তেতিয়াহ'লে যিহেতু ল কোনো নাই ইয়াত তেতিয়াহ'লে নেচাৰেল ৰাইটছটো কোনে ডিটাৰমাইন কৰে তেতিয়াহ'লে তাৰ কাৰণে এটাই ল আছে ডেট ইজ নেচাৰেল ল চ' নেচাৰেল ল ইজ দ্য ল অফ নেচাৰেল ৰাইটছ কাৰণ ৰাইটছ হ'বলৈ হ'লে ল থাকিব লাগিব লয়ে ৰাইটছক প্ৰটেক্ট কৰে তো বিকজ নেচাৰেল ৰাইটছ ৱাজ দেয়াৰ বিফ'ৰ দ্য ক্ৰিয়েশ্যন অফ ষ্টেট আৰু ষ্টেট নোহোৱাকৈ ল' ক'ৰ পৰা আহিব দেন হোৱাট ইজ দ্য প্ৰটেকশ্যন অফ নেচাৰেল ৰাইটছ তেতিয়াহ'লে নেচাৰেল ৰাইটছক প্ৰটেক্ট কোনে কৰিব ৰক্ষণাবেক্ষণ কোনে দিব চ' তাৰ কাৰণে কি আছে নেচাৰেল ল' চ' নেচাৰেল ল' ইজ দ্য ল' অফ নেচাৰেল ৰাইটছ এণ্ড নেচাৰেল ৰাইটছ আৰ নট গিভেন টু মেন আইদাৰ বাই দ্য ছ'চাইটি অৰ দ্য ষ্টেট দিজ আৰ নেচাৰেল এণ্ড এচেঞ্চিয়েল পাৰ্টছ অফ হিউমেন নেচাৰ এণ্ড নেচাৰেল ৰিজন গতিকে যিখিনি প্ৰাকৃতিক অধিকাৰ সেইখিনি মানুহক কোনো সমাজে দিয়া নাই না কোনো ৰাষ্ট্ৰই দিছে সেইখিনি হৈছে আমাৰ এটা এচেঞ্চিয়েল পাৰ্ট মানুহৰ এটা এচেঞ্চিয়েল পাৰ্ট মানুহৰ ডেভেলপমেণ্টৰ কাৰণে সেইখিনি ৰাইটছ দৰকাৰী চ' সেইখিনি একচুৱেলি ৰিকগনিশ্যনৰ ওপৰত ডিপেণ্ড নকৰে ইট ইজ নট ডিপেণ্ড অন দ্য ৰিকগনিশ্যন অফ দ্য ছ'চাইটি অৰ ষ্টেট যিটো ৰাইটছৰ ডেফিনেশ্যনত কৈছিলোঁ যে ৰাইটছ মানে কি ক্লেইম অফ ইণ্ডিভিজুৱেল হুইচ ইজ ৰেকগনাইজ বাই দ্য কমিউনিটি এণ্ড ছ'চাইটি এণ্ড দ্য ষ্টেট কিন্তু নেচাৰেল ৰাইটছৰ ক্ষেত্ৰত সেই ডেফিনেশ্যনটো কাম কৰা নাই নেচাৰেল ৰাইটছত কৈছে যে these are essential part of human nature and it is not dependent on the government law or customs or society তাৰমানে ছ'চাইটিয়ে ৰেকগনাইজ কৰক নকৰক ষ্টেটে ৰেকগনাইজ কৰক নকৰক এই ৰাইটছখিনি ইউনিভাৰ্চেল হয় আৰু মানুহৰ এইখিনি ৰাইটছ লাগিবই চ' ৰুচু সেইটো কাৰণে কৈছিলে যে নেচাৰেল ৰাইটছ ৱেদাৰ আইডিয়েল ৰাইটছ এণ্ড দে এক্সিষ্টেড বিফ'ৰ দ্য ষ্টেট কেম ইন টু এক্সিষ্টেঞ্চ গতিকে যিখিনি প্ৰাকৃতিক অধিকাৰ আছে সেয়া ৰাষ্ট্ৰ সৃষ্টি হোৱাৰ আগতেই আহিছিলে মানুহৰ আছে তাৰমানে সেইখিনি অধিকাৰ ৰাষ্ট্ৰৰ লগত ইয়াৰ কোনো কানেকশ্যন নাই যে ৰাষ্ট্ৰ থাকিলেহে নেচাৰেল ৰাইটছ আছে সেইটো নহয় ৰাষ্ট্ৰ সৃষ্টিৰ আগতে নেচাৰেল ৰাইটছটো আছে হাউএভাৰ দ্য অল্ড ভিউ উইথ ৰিগাৰ্ড টু নেচাৰেল ৰাইটছ ইটছ নট একচেপ্টেড টুডে যিটো মানে ভগৱানে ৰাইটছখিনি দিছিলে সেইটো আজিকালি একচেপ্ট কৰা নহয় The only sense in which the theory of natural rights is accepted that these are considered to be natural and essential for an individual whether they are actually recognized or not. ঠিক আছে গতিকে বৰ্তমান পৰিৱেশত কি হৈছে বৰ্তমান আজিৰ সময়ত নেচাৰেল ৰাইটছৰ কথা যেতিয়া কোৱা হয় এইটো সেই তাহানি যুগৰ ভগৱানে দিছে ইউনিভাৰ্চেল ডিভাইন ল' এইবিলাক থিয়ৰীত বিশ্বাস নকৰে আজিকালি এইটো চেন্সত কোৱা হৈছে যে নেচাৰেল ৰাইটছ ইজ একচেপ্টেড because they are considered to be natural and essential for human being কাৰণ সেইখিনি কোৱা হৈছে যে নেচাৰেল হয় ৰাইটছখিনি মানে প্ৰাকৃতিকভাৱে মানুহে পাব লাগে বা প্ৰাকৃতিক হয় এইখিনি অধিকাৰ সেইখিনি এক্সট্ৰাকৈ কোনো দিবলৈ প্ৰয়োজন নাই আৰু দিজ আৰ অলছ' এচেঞ্চিয়েল এইখিনি এচেঞ্চিয়েলো হয় ঠিক আছে এতিয়া আমি ক'লোঁ যে ৰাইটছৰ ডেফিনেশ্যন কৈছিলোঁ যে ইণ্ডিভিজুৱেলে ক্লেইম কৰিব সেই ক্লেইমটো কমিউনিটি ছ'চাইটিয়ে ৰেকগনাইজ কৰিলে সেইটো ৰাইটছলৈ ট্ৰেন্সফৰ্ম হ'ব চ' হুৱেন এ ইণ্ডিভিজুৱেল পুট এ ক্লেইম and if that claim is recognized by the community and the state that claim transform into rights but a child suppose আজি জন্ম হোৱা বাচ্চা এটা সেই কেঁচুৱাটোৱে কেনেকৈ ক্লেইম কৰিব কেঁচুৱাটোৱেতো ক্লেইম কৰিব নোৱাৰিব ইণ্ডিভিজুৱেল এজন ডাঙৰ হোৱাৰ পিছত ক্লেইম কৰিব পাৰিব তেতিয়া যে জনা বুজা হ'ব মোক এইটো বস্তু লাগে সেই ক্লেইমটো ছ'চাইটিয়ে ষ্টেটে ৰেকগনাইজ কৰিব ৰাইটছ হৈ যাব তো সেই মানুহজনে ৰাইটছটো পাব কিন্তু বাচ্চা এটাই আজি জন্ম হোৱা বাচ্চা এটাই কেনেকৈ ক্লেইম কৰিব সেইটো একোৱে নাজানে বা একো ক'বও নোৱাৰে একো কৰিব নোৱাৰে সি ক্লেইম কেনেকৈ কৰিব তেতিয়াহ'লে সি ক্লেইম কৰালে ৰখি থাকিব নেকি তাৰমানে সি যেতিয়া ডাঙৰ হ'ব তেতিয়াহে সি ৰাইটছ পাব নেকি সৰু থাকোঁতে একো ৰাইটছ নাপাব নেকি তেতিয়াহ'লে কেলৈ নাপাব পাব
তো কি ৰাইটছ পাব বাই নেচাৰ কিছুমান ৰাইটছ আছে ঠিক আছে তো হেতুৱে হৈছে নেচাৰেল ৰাইটছৰ কনসেপচনটো যে কিছুমান ৰাইটছ আছে নেচাৰেল এণ্ড এসেনশিয়াল তো সেইখিনি মানে ষ্টেটে ৰেকগনাইজ কৰিবই লাগিব ৰেকগনাইজ নকৰিলেহে ৰাইটছখিনি থাকিব চ' সেইটো কাৰণে ষ্টেটে ৰেকগনাইজ কৰিবই লাগিব চ' ডেট ইজ নেচাৰেল ৰাইটছ চ' দিজ আৰ চাৰ্টেন ৰাইটছ হুইচ মাষ্ট বি ৰেকগনাইজড এণ্ড গেৰাণ্টিড টু এভৰি ইণ্ডিভিজুৱেল গতিকে নেচাৰেল ৰাইটছৰ ক্ষেত্ৰত কোৱা হৈছে যে বাকী ৰাইটছবোৰৰ ক্ষেত্ৰত ষ্টেটৰ এটা ছাপ'জ থাকিব পাৰে যে এইটো ৰাইটছ আমি দিম নে নিদিম সেইটো কাৰণে বেলেগ বেলেগ ষ্টেটৰ বেলেগ বেলেগ ৰাইটছ থাকিব ছাপ'জ ইণ্ডিয়াত মানুহখিনি যিমানখিনি ৰাইটছ পায় আমেৰিকাৰ মানুহজনে হয়তো বেলেগ ধৰণৰ ৰাইটছ পাব আকৌ আমেৰিকাৰ মানুহজনে যেনেকুৱা ধৰণৰ ৰাইটছ পায় নিজৰ দেশত চীনৰ মানুহে হয়তো তেনেকুৱা ধৰণৰ ৰাইটছ নাপাব পাৰে কিন্তু যিখিনি নেচাৰেল ৰাইটছ কোৱা হৈছে যে দিজ আৰ ইউনিভাৰ্চেল তাৰমানে সি আমেৰিকা হওক চীনত হওক ইণ্ডিয়াৰ মানুহ হওক তেওঁ জন্ম হোৱাৰ লগে লগে এইখিনি ৰাইটছ পাব লাগিব সেইখিনি ষ্টেটে দিবই লাগিব ঠিক আছে সেইটো কাৰণে কৈছে যে দিজ ৰাইটছ মাষ্ট বি ৰেকগনাইজ এণ্ড গেৰাণ্টিড টু এভৰি ইণ্ডিভিজুৱেল তো আজিকালি নেচাৰেল ৰাইটছৰ কনচেপশ্যনটোত সেইটো ভবা হয় আগৰ দৰে ভবা নহয় যে এইখিনি ৰাইটছ ভগৱানে দিছে নেচাৰৰ পৰা নেচাৰেল ল'ৰ পৰা অট'মেটিক আহি গৈছে সেইখিনি আজিকালি যুগত ভবা নহয় আজিকালি ভবা হয় যে অবভিয়াছলি ৰাইটছৰ কাৰণে এটা অথৰিটি লাগিব চ' দেয়াৰ ইজ ষ্টেট দেয়াৰ ইজ ল' ৰাইটছৰ কাৰণে ল' লাগিব অথৰিটি লাগিব বাট নেচাৰেল ৰাইটছ কনচেপ্টটো এইটো ভবা হৈছে যে বিকজ দিছ ৰাইটছ আৰ নেচাৰেল এণ্ড এচেঞ্চিয়েল ফৰ ইণ্ডিভিজুৱেল দেয়াৰ ফৰ দিছ ৰাইটছ মাষ্ট বি ৰেকগনাইজ এইখিনি ৰেকগনাইজ কৰিবই লাগিব এভৰি ষ্টেট ঠিক আছে No state can be considered to be civilized unless it guarantees these natural rights. কোৱা হৈছে যে কোনো এখন ৰাষ্ট্ৰক চিভিলাইজ বুলি সভ্য দেশ বুলি কোৱাই নহ'ব যদিহে তেওঁ সেইখন ৰাষ্ট্ৰই এই নেচাৰেল ৰাইটছখিনি ৰেকগনাইজ নকৰে ঠিক আছে তাৰমানে ৰেকগনাইজ কৰিবই লাগিব নেচাৰেল ৰাইটছখিনি সেইটোৱে বৰ্তমান সময়ত নেচাৰেল ৰাইটছৰ কনচেপ্টটো বৰ্তমান সময়ত যিহেতু ৰাষ্ট্ৰ আছে ষ্টেট অফ নেচাৰৰ কোনো কনচেপ্টে নাই এভৰিৱেৰ দেয়াৰ ইজ ষ্টেট এভৰি পাৰ্চন ইজ এ মেম্বাৰ অফ এ ষ্টেট পাৰ্টিকুলাৰ ষ্টেট কোনোবা ইণ্ডিয়া হয় কোনোবা আমেৰিকাৰ হয় আল্টিমেটলি সকলো মানুহ ষ্টেটৰে মেম্বাৰ হয় কোনো এনেকুৱা ঠাই নাই মানে য'ত ষ্টেট নাই বা কোনো এনেকুৱা মানুহ নাই য'ত ষ্টেট মানে নথকাকৈ আছে অ'কে ৰিফিউজি চিফিউজি কথা বেলেগ বাৰু বাট তেওঁলোকো এটা সময়ত পাৰ্টিকুলাৰ ষ্টেটৰ মেম্বাৰ আছিলে পিছত এতিয়া ৰিফিউজি হৈ আছে সেইবোৰ কথা বেলেগ বাৰু কিন্তু আল্টিমেটলি এতিয়া ষ্টেট বস্তুটো এক্সিষ্টেণ্ট আছে গতিকে ষ্টেটৰ যিহেতু এক্সিষ্টেণ্ট আছে ষ্টেটে ৰাইটছ দিব কিন্তু নেচাৰেল ৰাইটছৰ কনচেপ্টত কোৱা হৈছে মানে এইটো কোৱা হৈছে যে ৰাইটছখিনি নেচাৰেল হয় এচেঞ্চিয়েল হয় তো ষ্টেটে এইখিনি ৰেকগনাইজ কৰিব লাগিব এভৰি ষ্টেট আৰু যদি ৰেকগনাইজ নকৰে ষ্টেটখন আনচিভিলাইজ ষ্টেট বুলি ধৰা হ'ব চ' সেইটো কাৰণে TS গিনে কৈছে যে ইন দিছ ডেইজ দ্য ডক্ট্ৰিন অফ নেচাৰেল ৰাইটছ কেন বি একচেপ্টেড অনলি ইন ওৱান ৱে এণ্ড ডেট হোৱাট ইজ দ্য ৱে that rights are natural in the sense that they are necessary for the moral development of man in the present stage of society. They represent an attainable ideal which the state seek to achieve. গতিকে বৰ্তমান সময়ত মানে এই নেচাৰেল ৰাইটছখিনি প্ৰকৃতিৰ পৰা পোৱা নাই ভগৱানে পোৱা সেইটোৰ ওপৰত তেওঁলোকে ডিছকাশ্যন কৰা নাই চেঞ্চটো হৈছে যে এই ৰাইটছখিনি নেচেচেৰী হয় ইম্পৰ্টেণ্ট হয় এচেঞ্চিয়েল হয় মানুহৰ মৰেল ডেভেলপমেণ্টৰ কাৰণে মানুহৰ নৈতিক উন্নয়নৰ কাৰণে যাৰ কাৰণে ৰাষ্ট্ৰই এইখিনি স্বীকৃতি দিবই লাগে বা দিবই লাগিব ঠিক আছে তো সেইটোৱে নেচাৰেল ৰাইটছৰ কনচেপ্টটো স্পেচিয়েলি মডাৰ্ণ ডে কনচেপ্টটো অ'কে নাও উই আৰ গয়িং টু দ্য থিয়ৰিজ অফ নেচাৰেল ৰাইটছ এতিয়া আমি নেচাৰেল ৰাইটছৰ থিয়ৰিলৈ যাওঁ আৰু যেতিয়া আমি নেচাৰেল ৰাইটছৰ থিয়ৰিৰ কথা পাতোঁ বেচিকেলি দ্য থিয়ৰি অফ নেচাৰেল ৰাইটছ ৰিপ্ৰেজেণ্টছ এন আৰ্লি এক্সপ্ৰেছন অফ দ্য লিবাৰেল পাৰ্চপেক্টিভ অন ৰাইটছ গতিকে যিটো ৰাইটছৰ কনচেপশ্যন অধিকাৰৰ কনচেপশ্যনৰ যিটো লিবাৰেল পাৰ্চপেক্টিভ আছিলে উদাৰতাবাদী চিন্তাধাৰা তাৰে ই ৰিপ্ৰেজেণ্ট কৰে প্ৰতিনিধিত্ব কৰে থিয়ৰি অফ নেচাৰেল ৰাইটছ এণ্ড দিছ থিয়ৰিজ ষ্টেটেড ডেট দিছ ৰাইটছ আৰ নট গ্ৰাণ্টেড বাই দ্য ষ্টেট বাট দে কাম ফ্ৰম দ্য ভেৰি নেচাৰ অফ মেন হিজ অ'ন ইনষ্টিংছ বিং গতিকে এইখিনি কোনো ষ্টেটৰ পৰা নাহে নেচাৰেল ৰাইটছ এইখিনি মানুহৰলৈ বাই নেচাৰ আহে বাই বাৰ্থ বাই নেচাৰ এইখিনি ৰাইটছ আহে আৰু যিমানবোৰ থিয়ৰি আছে নেচাৰেল ৰাইটছৰ সেই থিয়ৰিখিনিক দুটা কেটেগৰীত আমি ভগাব পাৰোঁ এটা হৈছে কণ্ট্ৰেকচুৱেল বেচিছ আৰু আনটো হৈছে টেলিঅ'লজিকেল বেচিছ চ' ওৱান ইজ কণ্ট্ৰেকচুৱেল বেচিছ আনাডাৰ ইজ টেলিঅ'লজিকেল বেচিছ চ' ফাৰ্ষ্ট অফ অল উই আৰ গোয়িং টু ডিছকাছ দ্য কণ্টেক্সুৱেল বেচিছ তাৰপিছত ইন দ্য লেটাৰ পাৰ্ট উই আৰ গোয়িং টু ডিছকাছ টেলিঅ'লজিকেল বেচিছ তো প্ৰথমে আমি কণ্টেক্সুৱেল বেচিছটো ডিছকাছ কৰি লওঁ যে কণ্টেক্সুৱেল বেচিছ থিয়ৰিয়ে নেচাৰেল ৰাইটছ সম্পৰ্কে কি কৈছে
And when we talk about contextual basis of natural rights, আমি তিনিটা নাম আমি ল'বই লাগিব. We have to know, remember three names. সেই তিনিটা নাম মই পিছত কৈ আছোঁ, বাট প্ৰথমতে কণ্টেক্সুৱেল ভিউটো মই কৈ লৈছোঁ. দিছ কণ্টেক্সুৱেল যিটো ভিউ হয় নেচাৰেল ৰাইটছৰ, দিছ কণ্টেক্সুৱেল ভিউ অফ নেচাৰেল ৰাইটছ বেচিকেলি বেছড অন দ্য লিবাৰেল থিয়ৰী অফ দ্য অৰিজিন অফ দ্য ষ্টেট ফ্ৰম দ্য ছ'চিয়েল কণ্ট্ৰেক্ট. তো বেচিকেলি নেচাৰেল ৰাইটছ বুলি তেনেকুৱাকৈ তেওঁলোকে থিয়ৰী দিয়া নাই. ঠিক আছে, কণ্টেক্সুৱেল ভিউ অফ নেচাৰেল ৰাইটছ মানে কণ্টেক্সুৱেল থিয়ৰী অফ নেচাৰেল ৰাইটছ বুলি নাই. বেচিকেলি থিয়ৰীটো কি হৈছে, অৰিজিন থিয়ৰীটো কি হৈছে, অৰিজিন থিয়ৰীটো হৈছে ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী. আৰু ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰীটো কিহৰ কাৰণে ওলাইছিলে, অৰিজিন অফ দ্য ষ্টেট. তাৰমানে ৰাষ্ট্ৰ কেনেকৈ ফৰ্ম হ'ল সেইটোৱে থিয়ৰী হৈছে ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী. তো এই থিয়ৰীটোৰ মতে কি হৈছিলে যে বিফৰ দ্য ক্ৰিয়েশ্যন অফ দ্য ষ্টেট পিপল ৱেৰ লিভিং ইন এ ষ্টেট অফ নেচাৰ. ৰাষ্ট্ৰ সৃষ্টিৰ আগতে মানুহে ক'ত আছিলে, প্ৰাকৃতিক ৰাজ্যত বসবাস কৰিছিলে. অ'কে, তাৰপিছতে মানুহে নিজৰ মাজত এখন চুক্তি কৰিলে, সেই প্ৰাকৃতিক ৰাজ্যৰ মানুহখিনিয়ে দে sign an agreement among them and they form a state. তেওঁলোকে সেই ষ্টেট অফ নেচাৰৰ পৰা এখন চিভিল ছ'চাইটি ফৰ্ম কৰিলে আৰু ষ্টেট ফৰ্ম কৰিলে. ঠিক আছে, গতিকে তেনেকুৱাকৈ ষ্টেট ফৰ্ম হ'ল. তো সেই গোটেই ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰীটোত কোৱা হৈছে যে যেতিয়া মানুহ ষ্টেট অফ নেচাৰ আছিলে, মানে বিফৰ দ্য ক্ৰিয়েশ্যন অফ ষ্টেট, কণ্টেক্ট কৰিটো ষ্টেট ফৰ্ম কৰিলে, ডেট ইজ দ্য ছ'চিয়েল কণ্ট্ৰেক্ট. ছ'চিয়েল কণ্ট্ৰেক্ট কৰি ষ্টেট ফৰ্ম কৰিলে, বাট বিফৰ ডেট কণ্ট্ৰেক্ট হোৱাৰ আগতে মানুহে যিটো ষ্টেট অফ নেচাৰত আছিলে, certain rights were enjoyed by men in that state of nature. সেই ষ্টেট অফ নেচাৰত কিছুমান অধিকাৰ মানুহে উপভোগ কৰিছিলে, সেই অধিকাৰবোৰেই হৈছে নেচাৰেল ৰাইটছ. ঠিক আছে, আৰু যিহেতু মই ক'লোঁ যে তিনিটা নাম আমি ল'ব লাগিব when we discuss contextual view. সেই তিনিটা নাম হৈছে থমাছ হবছ, জন লক এণ্ড জিন জেক ৰুছো. So we must remember these three names, Thomas Hobbes, John Locke and Jean Jacques Rousseau, because these three men are the মেইন আৰ্কিটেক্ট অফ দিছ ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী. গোটেই ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰীটোৰ মেইন আৰ্কিটেক্ট হৈছে এই তিনিজন. আৰু এই তিনিজনেই ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰীৰ যোগেদি নেচাৰেল ৰাইটছৰ ওপৰতো নিজৰ অপিনিয়ন দিছে. আৰু স্পেচিয়েলি জন লকে নেচাৰেল ৰাইটছ থিয়ৰীটো এটা নতুন দিশতেই আগুৱাই লৈ গৈছে. চ' জন লক বেচিকেলি গিভ এ নিউ ডেভেলপমেণ্ট টু দ্য কনচেপ্ট অফ নেচাৰেল ৰাইটছ. তেতিয়াহ'লে প্ৰথমে থমাছ হবছে কি কৈছে এইটো চাই লওঁ. So Thomas Hobbes draws a gloomy picture of the state of nature, and he basically said that when there is a state of nature, his state of nature is a gloomy picture, is Hobbes. That means in a state of nature there is a condition of survival of the fittest. তাৰমানে state of nature condition এনেকুৱা আছিলে যে মানুহক মানে বাচিবৰ কাৰণে মানুহে যুঁজিবলগীয়া হৈছিলে, ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট. তাৰমানে বলিয়ে দুৰ্বলীৰ ওপৰত অত্যাচাৰ চলাইছিলে, সকলোবোৰ কাঢ়ি লৈছিলে. তো যোন তাত ছাৰ্ভাইভ কৰিব সিয়ে তাত থাকিব. মানে যাৰ বল আছে, শক্তি আছে, যাৰ দম আছে, সিয়ে তাত টিকি থাকিব পাৰিব সেই ষ্টেট অফ নেচাৰ. তো ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট. অ'কে, সেইটো কাৰণে সেই কণ্ডিশ্যনৰ পৰা আঁতৰিবৰ কাৰণে মানুহে ছ'চিয়েল কণ্টেক্ট কৰি ষ্টেট ফৰ্ম কৰিলে. চ' ডেট ইজ দ্য থিয়ৰী অফ থমাছ হবছ. বাট বিফৰ দ্য ক্ৰিয়েশ্যন অফ ষ্টেট মানুহবিলাকে কিছুমান ৰাইটছ ইনজয় কৰিছিলে. চ' যেতিয়া ছ'চিয়েল কণ্টেক্ট কৰিলে, বেচিকেলি পিপল চাৰেণ্ডাৰ, দেৰ ইজ এ আনকণ্ডিশ্যনেল চাৰেণ্ডাৰ অফ দিছ নেচাৰেল ৰাইটছ ৱেন চিভিল ছ'চাইটি ইজ ফৰ্ম. তো মানুহবিলাকে নিজৰ মাজতে তেনেকুৱা ছিটুৱেশ্যনৰ পৰা বাচিবৰ কাৰণে, যিহেতু কোনো অথৰিটি নাই, মানুহৰ মাজত কাজিয়া লাগিছে, যাৰ বল আছে ইটোৰ পৰা চব কাঢ়ি লৈছে, তো মানুহবিলাকে ডিচাইড কৰিলে যে আমি এনেকৈ থাকিব নোৱাৰোঁ. চ' উই নিড টু ফৰ্ম এ চিভিল ছ'চাইটি, উই নিড টু ফৰ্ম এ পলিটিকেল অৰ্গেনাইজেশ্যন. গতিকে আমি ষ্টেট ফৰ্ম কৰিব লাগিব. তো কণ্টেক্ট কৰি তেওঁলোকৰ যিখিনি নেচাৰেল ৰাইটছ আছে, তাৰমানে থমাছ হবছে কৈছে যে সেই ষ্টেট অফ নেচাৰ মানুহৰ কিছুমান ৰাইটছ আছিলে বাই নেচাৰ. চ' দে চাৰেণ্ডাৰ দেয়াৰ ৰাইটছ আনকণ্ডিশ্যনেলি. তেওঁলোকে নিজৰ ৰাইটছখিনি চাৰেণ্ডাৰ কৰি দিলে আনকণ্ডিশ্যনেলি, কোনো কণ্ডিশ্যন নৰখাকৈ যে ৰাইটছে চাৰেণ্ডাৰ কৰিছোঁ তাৰ বিনিময়ত কিবা লাগিব, এইটো নহয়. আনকণ্ডিশ্যনেল চাৰেণ্ডাৰ অফ ৰাইটছ. কাক চাৰেণ্ডাৰ কৰিলে? এ পাৰ্চন অৰ গ্ৰুপ অফ পাৰ্চন, এজন ব্যক্তি বা ব্যক্তি সমষ্টিৰ ওচৰত চাৰেণ্ডাৰ কৰিলে. তো সেই গ্ৰুপ অফ পাৰ্চনে হ'লগৈ কি? লেভিয়াথান, মানে ৰজা, বা ক'বলৈ গ'লে অথৰিটি. তো অথৰিটি আহিলে সেই মানুহখিনিক প্ৰটেকশ্যন দিব, আৰু গোটেই ৰাইটছবোৰ যিহেতু সেই অথৰিটি পাই গ'ল, অথৰিটিৰ ওচৰত গোটেই ছভাৰেইন পাৱাৰ থাকিব, অথৰিটি অল ইন অল হ'ব. ঠিক আছে, এবছলিউট ছভাৰেইনিটি থাকিব অথৰিটিৰ ওচৰত. তো সেইটো আছিলে হবছৰ থিয়ৰী. তো হবছৰ থিয়ৰীত কি হয়? বেচিকেলি ৰাইটছ, নেচাৰেল ৰাইটছ কেতিয়া আছিলে?
ষ্টেট অফ নেচাৰত আছিলে, কিন্তু ষ্টেট অফ নেচাৰৰ পৰা যেতিয়া চিভিল ছ'চাইটি ফৰ্ম কৰিলে, ষ্টেট ফৰ্ম কৰিলে, তেতিয়াৰ পৰা নেচাৰেল ৰাইটছ নোহোৱা হৈ গ'ল। কি কাৰণে নোহোৱা হৈ গ'লগৈ? বিকজ মানুহখিনিয়ে তেওঁলোকৰ নেচাৰেল ৰাইটছখিনি ছাৰেণ্ডাৰ কৰি দিলে। কাক ছাৰেণ্ডাৰ কৰি দিলে? সেই গ্ৰুপ অফ পিপল বা ইণ্ডিভিজুৱেল এজনক, তাৰমানে ৰজাজনৰ ওচৰত ছাৰেণ্ডাৰ কৰি দিলে। গতিকে এতিয়া ৰজাজনৰ ওচৰতে চব ৰাইটছ আছে, মানুহৰ ওচৰত ৰাইটছখিনি নাই, সেই নেচাৰেল ৰাইটছখিনি নাই। ৰজাই এতিয়া যি ৰাইটছ দিব মানুহক সেইখিনি ৰাইটছে থাকিবগৈ, ঠিক আছে। বা ৰজাই ৰাইটছ যদি নিদিবও পাৰে, সেইটো ৰজাৰ ওপৰত কথা, কিন্তু আল্টিমেটলি সেই নেচাৰেল ৰাইটছখিনি চিভিল ছ'চাইটি ফৰ্ম হোৱাৰ লগে লগে নেচাৰেল ৰাইটছখিনি নোহোৱা হৈ গ'লগৈ। নেচাৰেল ৰাইটছ তেতিয়ালৈকে আছিলে যেতিয়ালৈকে ষ্টেট অফ নেচাৰ আছিলে। সেইটো হৈছে থমাছ হবছৰ। এতিয়া আমি আহোঁ জন লকলৈ। জন লক হাউএভাৰ হি ডিছক্ৰাইব এ ডিফাৰেণ্ট কাইণ্ড অফ ষ্টেট অফ নেচাৰ। হবছে এটা গ্লুমি পিকচাৰ দিছিলে, তাৰমানে এটা মানে কি খুব মাৰপিট হৈ থাকে, খাই কাজিয়া, ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট, তেনেকুৱা ধৰণৰ ষ্টেট অফ নেচাৰৰ কথা কৈছে। বাট জন লক ছেইড ডেট দ্য কণ্ডিশ্যন অফ ষ্টেট অফ নেচাৰ ৱাজ ভেৰি গুড, ভেৰি পিচফুল। যে ষ্টেট অফ নেচাৰৰ কণ্ডিশ্যন তেনেকুৱা নাছিলে, বহুত পিচফুল আছিলে। পিপুল ইনজয় দেয়াৰ নেচাৰেল ৰাইটছ এণ্ড নেচাৰেল ৰাইটছ ইজ প্ৰটেক্টেড বাই নেচাৰেল ল। গতিকে ষ্টেট অফ নেচাৰত তেনেকুৱা হাই কাজিয়া হোৱা নাছিলে, মানুহবিলাকে খুব ধুনীয়াকৈ বাস কৰিছিলে। বাট প্ৰব্লেমটো কিহত আহিলে? প্ৰব্লেম কেম থ্ৰু বাই দ্য এক্সপ্লেনেশ্যন অফ অৰ উই কেন চে দ্য ইউজ অফ নেচাৰেল ল। নেচাৰেল লটো কেনেকৈ ইউজ কৰিব বা নেচাৰেল লটোক ডিফাইন কেনেকৈ কৰিব, ডিফাইন অফ নেচাৰেল ল, সেইটোত প্ৰব্লেমটো আহিলে। এণ্ড এভৰি ওৱান ট্ৰাই টু ডিফাইন নেচাৰেল ল ইন দেয়াৰ অ'ন ৱে। প্ৰত্যেকে নিজৰ ধৰণে নেচাৰেল লটো ডিফাইন কৰিব ধৰিলে। চ' যেতিয়া নেচাৰেল লৰ ডেফিনেশ্যনটো বেলেগ বেলেগ হ'ল সকলোৰে কাৰণে, তো আল্টিমেটলি নেচাৰেল ৰাইটছৰ ডেফিনেশ্যনটো সকলোৰে কাৰণে বেলেগ বেলেগ হ'ল। সেইটো কাৰণে এটা প্ৰব্লেম ক্ৰিয়েট হ'ল। তো সেইটো কাৰণে এটা অথৰিটি ক্ৰিয়েশ্যনৰ প্ৰয়োজন হ'ল। ডেটছ ৱাই পিপল কেম টু এ ছ'চিয়েল কণ্টেক্ট এণ্ড দে ফৰ্ম চিভিল ছ'চাইটি, দে ফৰ্ম ষ্টেট, দে ফৰ্ম গভৰ্ণমেণ্ট, ঠিক আছে। বাট হবছৰ লগত লকৰ ডিফাৰেঞ্চটো কি? একৰ্ডিং টু হবছ, ইন ডেট ছ'চিয়েল কণ্টেক্ট অল দ্য পিপল আনকণ্ডিশ্যনেলি ছাৰেণ্ডাৰ দেয়াৰ অল দ্য ৰাইটছ। তো হবছৰ কণ্টেক্টত কি আছিলে যে মানুহবিলাকে আনকণ্ডিশ্যনেলি কোনো ধৰণৰ চৰ্ত নৰখাকৈ নিজৰ সকলো অধিকাৰ ৰজাক দি দিলে, সেই ব্যক্তিজনক দি দিলে বা ব্যক্তি সমষ্টিক দি দিলে। বাট ইন লকছ থিয়ৰী, লকৰ থিয়ৰীটোত কি আছিলে, জন লকৰ থিয়ৰীটোত যে অধিকাৰসমূহ দিছে ছ'চিয়েল কণ্টেক্ট কৰোঁতে, বাট গোটেইবোৰ অধিকাৰ দিয়া নাই। অনলি ফিউ ৰাইটছ আৰ গিভেন, নট অল দ্য ৰাইটছ। অ'কে, চ' লকে কৈছে যে মেন ছাৰেণ্ডাৰ অনলি ছাম অফ হিজ নেচাৰেল ৰাইটছ। গোটেই অধিকাৰবোৰ দি দিয়া নাই, কেইটামান অধিকাৰহে দিছে। আৰু বেচিকেলি কেইটামান অধিকাৰ মানুহৰ নিজৰ মাজত আছে, ডেট ইজ ৰাইট টু লাইফ, ৰাইট টু লিবাৰ্টি, ৰাইট টু প্ৰপাৰ্টি। বেচিকেলি এই তিনিটা অধিকাৰ মানুহৰ নিজৰ লগত থলে। আৰু এই অধিকাৰখিনি কি কৰিব? ষ্টেটে প্ৰটেকশ্যন দিব লাগিব। আৰু যদি ষ্টেটে প্ৰটেকশ্যন দিব নোৱাৰে, ইফ দ্য ষ্টেট ফেইল টু মেইনটেইন দিছ ৰাইটছ, মেন হেড টু ৰাইট টু অভাৰথ্ৰ' দ্য গভৰ্ণমেণ্ট এণ্ড কেন ফৰ্ম এ নিউ গভৰ্ণমেণ্ট। গতিকে লোকে কি কৈছিলে, হবছৰ মতে কি চব দি দিলে ৰাইটছ, এতিয়া মানুহখিনিৰ নিজৰ ৰাইটছ বুলিবলৈ একো নাই, ৰজাই যি ক'ব সেইটোৱে হ'ব, ৰজাইহে ৰাইটছ দিব তেওঁলোকক। কিন্তু লকৰ ক্ষেত্ৰত কি হৈছে, লকে কৈছে চব ৰাইটছ দি দিয়া নাই, কিছুমান ৰাইটছ মানুহে নিজৰ মাজত থৈছে, সেই ৰাইটছখিনিক ষ্টেটে এতিয়া প্ৰটেকশ্যন দিব লাগিব আফটাৰ দ্য ফৰ্মেশ্যন অফ দ্য চিভিল ছ'চাইটি। আৰু যদি ষ্টেটে প্ৰটেকশ্যন দিব নোৱাৰে, মানুহে কি কৰিব পাৰিব, সেই চৰকাৰখনক ওফৰাই নতুন চৰকাৰ প্ৰতিষ্ঠা কৰিব পাৰিব, যিটো আজিকালি যুগত হয় ডেম'ক্ৰেটিক কাণ্ট্ৰিত। চ' লকে সেই কনচেপ্টটো উলিয়াইছিলে। তো লকৰ কনচেপশ্যনটো আছিলে সেইটো। তাৰমানে লকৰ কনচেপশ্যনত ৰাইটছখিনি ষ্টেট নাথাকোঁতেও আছিলে নেচাৰেল ৰাইটছ, আৰু ষ্টেট হোৱাৰ পিছতো নেচাৰেল ৰাইটছখিনি মেইনটেইন হৈ থাকিব। তাৰপাছত আমি ৰুচুলৈ আহোঁ। ৰুচু যিজন আন এজন এইটো ছ'চিয়েল কণ্টেক্টৰ আন এজন মেইন মানুহ, আনাডাৰ এক্সপনেণ্ট অফ দিছ ছ'চিয়েল কণ্টেক্ট থিয়ৰী, এণ্ড হি ছেইড ডেট নেচাৰেল ৰাইটছ ডেট ইজ এ ইৰেলিভেণ্ট ইন দ্য চিভিল ছ'চাইটি। তেওঁ হবছ আৰু লকৰ নিচিনাকৈ কৈছে যে যেতিয়া ষ্টেট অফ নেচাৰ আছিলে, মানুহে নেচাৰেল ৰাইটছ ইনজয় কৰিছিলে, পিপুল ইনজয় দ্য নেচাৰেল ৰাইটছ। বেচিকেলি ৰুচুৱে এইটো কথা কৈছিলে যে পিপুল হেভ টু কাইণ্ড অফ কনচায়েঞ্চ, দুই ধৰণৰ কনচায়েঞ্চ থাকে পিপুলৰ। এটা হৈছে লভ ফৰ হিমছেল্ফ এণ্ড আনাডাৰ কনচায়েঞ্চ ইজ লভ ফৰ আদাৰ্ছ। তো এটা হৈছে মানুহে নিজক ভাল পায়, আনটো হৈছে মানুহে আনক ভাল পায়, আনৰ কাৰণে ভাল পায়, আনৰ কাৰণে কাম কৰিব বিচাৰে। এটাটো নিজৰ কাৰণে কৰে মানুহে কাম, নিজক ভাল পায়, আৰু এটা হৈছে আনৰ কাৰণে ভাল পোৱা। কিন্তু গ্ৰেজুৱেলি যেতিয়া মানুহৰ ডেভেলপমেণ্ট হৈ থাকিলে, স্পেচিয়েলি প্ৰাইভেট প্ৰপাৰ্টি কনচেপ্টটো আহি গ'ল, মানুহে খেতি বাতি কৰিব ল'লে। আগতেতো মানুহে খেতি বাতি নকৰিছিলে, হুৱেন পিপল লাৰ্ণ হাউ টু কাল্টিভেট।
চ' খেতি বাতি যেতিয়া কৰিব ধৰিলে মানুহৰ লাগিলে খেতি বাতি কৰিবৰ কাৰণে যিহেতু মাটি লাগিব, মানুহে মাটি অধিকাৰ কৰিব ধৰিলে। তো এটা মাটি অধিকাৰ কৰাৰ লগে লগে কি হয় যে এইখিনি মাটি মোৰ, সেইখিনি তোৰ, মাটিৰ বাউণ্ডেৰী এটা আহি গ'লগৈ। তো আল্টিমেটলি এটা কনচেপ্ট আহি গ'ল কি প্ৰাইভেট প্ৰপাৰ্টি, ব্যক্তিগত সম্পত্তিৰ এটা কনচেপ্ট আহি গ'লগৈ। তো যেতিয়া প্ৰাইভেট প্ৰপাৰ্টি কনচেপ্টটো আহি গ'লগৈ, মানুহৰ মাজত যিটো কনচায়েঞ্চ আছিলে, দুটা কনচায়েঞ্চ আছিলে, লভ ফৰ হিমছেল্ফ, লভ ফৰ আদাৰ। তো ইয়াত লভ ফৰ আদাৰটো কমি গ'লগৈ প্ৰাইভেট প্ৰপাৰ্টি কনচেপ্ট আহি যোৱাৰ লগে লগে, লভ ফৰ হিমছেল্ফটো বেছি বাঢ়ি গ'ল। আৰু যেতিয়া লভ ফৰ হিমছেল্ফটো বেছি বাঢ়ি গ'ল, ছেল্ফ লভটো, মানুহৰ মাজত লাহে লাহে ৰিলেশ্যন বেয়া হ'ব ধৰিলে। সকলোৱে যিমান পাৰে সিমান প্ৰপাৰ্টি একুৱেৰ কৰাৰ অধিকাৰ একুৱেৰ কৰাৰ ওপৰত গুৰুত্ব দিব ধৰিলে, যাৰ কাৰণে ষ্টেট অফ নেচাৰৰ কণ্ডিশ্যনটো বেয়া হ'ল। নাও পিপুল ৱান্ট টু ফৰ্ম এ চিভিল ছ'চাইটি, সেইটো কাৰণে তেওঁলোকে ছ'চিয়েল কণ্টেক্ট কৰিলে। তো দিছ ইজ দ্য থিয়ৰী অফ ৰুছো। বাট যেতিয়া ছ'চিয়েল কণ্টেক্ট কৰিলে, গোটেই অধিকাৰসমূহ কাক দি দিলে? হবছৰ নিচিনাকৈ কোনো ব্যক্তিক দিয়া নাই, দিলে এটা জেনেৰেল উইলক দিলে, এটা ছভৰেন পাৱাৰক দিলে, জেনেৰেল উইলক। তো গোটেইখিনি অধিকাৰ তাত দি দিলে। চ' সেইটো কাৰণে হবছৰ লগত এইটোৱে মিলে ৰুচুৰ যে হবছে কৈছে যে ষ্টেট অফ নেচাৰ নেচাৰেল ৰাইটছ আছিলে, কিন্তু গোটেই নেচাৰেল ৰাইটছখিনি ষ্টেট ফৰ্ম হোৱাৰ পিছত দি দিয়া হ'ল। তো এতিয়া নেচাৰেল ৰাইটছ নাই, মানে মেইনটেইন কৰিব, ষ্টেট এটা মেইনটেইন নকৰে নেচাৰেল ৰাইটছ। তো ৰুচুৱে সেইটো কৈছে যে নেচাৰেল ৰাইটছ বিকেম ইৰেলিভেণ্ট ইন দ্য চিভিল ছ'চাইটি। চিভিল ছ'চাইটি ফৰ্ম হোৱাৰ লগে লগে নেচাৰেল ৰাইটছ কনচেপ্টটো নোহোৱা হৈ গ'লগৈ। কি কাৰণে? কাৰণ সেইখিনি ষ্টেট অফ নেচাৰতহে আছিলে। চিভিল ছ'চাইটি এতিয়া ষ্টেটেহে ৰাইটছ দিব। তো এইটো এটা ষ্টেটে দিয়া ৰাইটছহে থাকিব। চ' ৰাইটছ আৰ ডিপেণ্ডেণ্ট অন দ্য ষ্টেট। তো কিন্তু লকে সেইটো কোৱা নাই। লকৰ মতে ৰাষ্ট্ৰ গঠনৰ আগতো নেচাৰেল ৰাইটছ আছিলে, ৰাষ্ট্ৰ গঠনৰ পিছতো নেচাৰেল ৰাইটছ থাকিব, আৰু ষ্টেটে সেইখিনিক প্ৰটেকশ্যন দিবই লাগিব। চ' দিজ আৰ দ্য ডিফাৰেঞ্চ। তো বেচিকেলি কণ্টেক্সুৱেল থিংকাৰ হয় গোটেইকেইজন, হবছ, লক এণ্ড ৰুচু। বাট লকৰ কনচেপশ্যনটো অলপ বেলেগ ধৰণৰ, আনলাইক ৰুচু এণ্ড হবছ। ঠিক আছে? তাৰমানে ৰুচু আৰু হবছে নেচাৰেল ৰাইটছটো অকল ষ্টেট অফ নেচাৰতে লিমিটেড কৰি ৰাখিছে। আফটাৰ দ্য ফৰ্মেশ্যন অফ চিভিল ছ'চাইটি দেৰ ইজ ন' relevant of natural rights. But according to law, natural rights was there before the creation of state, and natural rights even is there after the creation of state. তাৰমানে ষ্টেটে নেচাৰেল ৰাইটছৰ প্ৰটেকশ্যন দিব লাগিব। ঠিক আছে? চ' both Hobbes and Rousseau do not think that natural rights would be maintained by the state. তাৰমানে ষ্টেট যেতিয়া ক্ৰিয়েশ্যন হ'ল, চিভিল ছ'চাইটি ফৰ্ম হ'ল, তেতিয়া আৰু ষ্টেটে এইবোৰ নেচাৰেল ৰাইটছ মেইনটেইন কৰি থকা নাই। এতিয়া ষ্টেটে ঠিক কৰিব ৰাইটছ কি হ'ব। বাট লক হাউএভাৰ হি ছেইড ডেট man surrendered only some of his natural rights. So natural rights would be maintained by the state. কিন্তু লকে কৈছে যে মানুহে নিজৰ সকলো নেচাৰেল ৰাইটছ চাৰেণ্ডাৰ কৰি দিয়া নাছিলে, গতিকে নেচাৰেল ৰাইটছ ষ্টেট ফৰ্ম হোৱাৰ পিছতো থাকিব, আৰু ষ্টেটে সেইখিনি ৰাইটছ প্ৰটেকশ্যন দিব লাগিব। ঠিক আছে? চ' দিছ ইজ অল এবাউট দ্য কণ্টেক্সুৱেল ভিউজ অফ নেচাৰেল ৰাইটছ। অ'কে, আই হোপ ইউ আণ্ডাৰষ্টেণ্ড। এণ্ড নেক্সট ক্লাছত আমি টেলিঅ'লজিকেল ভিউটো পঢ়িম নেচাৰেল ৰাইটছৰ। চ' thank you.